এভৰিৱান লেটছ লাৰ্ণ কম্পিউটাৰ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে এই চেনেলটি চাই আছে। আজি এটা নতুন বিষয় আলোচনা কৰিম বুলি ভাবিছোঁ আৰু সেই বিষয়টো হৈছে ডিজিটেল এডুকেশ্যন বা ই লাৰ্ণিং বুলিও ক'ব পাৰোঁ। আৰু বৰ্তমান যিহেতু ষ্টুডেণ্টছ এণ্ড টিচাৰ আমি সকলোৱে ডিজিটেল এডুকেশ্যনৰ লগত সাঙুৰ খাই পৰিব লগা হৈছে। লকডাউনৰ সময়ত সকলো শিক্ষানুষ্ঠান বন্ধ থকাৰ পিছতো শিক্ষা ব্যৱস্থাটোক আগবঢ়াই নিবৰ কাৰণে ই লাৰ্ণিঙে আমাক বহুত সহায় কৰিছে আৰু এই ক্ষেত্ৰত আমি প্ৰব্লেম নোপোৱাও নহয়। ছাত্ৰ ছাত্ৰীসকলৰ বহুত প্ৰব্লেম হৈছে আৰু শিক্ষয়িত্ৰীসকলৰো যথেষ্টখিনি প্ৰব্লেম হৈছে। আৰু যিহেতু আমি এই ব্যৱস্থাটোৰ লগত ইমান ইনভলভ নাছিলোঁ, যদিও আগৰ পৰাই এই প্ৰচেছবিলাক আছিলে কিন্তু আমি ইমান ইনভলভ নাছিলোঁ, হঠাৎ আমি এইদৰে পৰিস্থিতিৰ লগত সাঙুৰ খাবলৈ অলপ প্ৰব্লেমো হৈছে। গতিকে আজি যিহেতু ষ্টুডেণ্টসকলৰ লগত এই 3 মাহ সময় লকডাউনৰ সময়খিনি আমি ই লাৰ্ণিঙৰ জৰিয়তে শিক্ষকসকলে ষ্টুডেণ্টসকলৰ লগত কমিউনিকেশ্যন কৰি আছে আৰু ইয়াৰ মাজত যিখিনি প্ৰব্লেম হৈছে সেই প্ৰব্লেমখিনি আঁতৰ কৰিবৰ কাৰণে আমি কিছুমান যদি ডিজিটেল জ্ঞান আহৰণ কৰি লওঁ তেতিয়াহ'লে হয়তো আমি এই প্ৰচেছটো আৰু বহুত দূৰ আগুৱাই লৈ যাব পাৰিম। আৰু সেইকাৰণে ভাবিলোঁ মই আজি কিছুমান সৰু সৰু বিষয় আমি যদি আমি শিকিব পাৰোঁ, শিকিবলৈও বহুত সুবিধা আছে, কিদৰে শিকিব পাৰিম সেই বিষয়েও ক'ম। যদি আমি শিকিব পাৰোঁ তেতিয়াহ'লে আমি শিক্ষকসকল আৰু ছাত্ৰ ছাত্ৰীসকল সকলোৰে বাবে সুবিধা হ'ব। আৰু ডিজিটেল লাৰ্ণিং কি হয় সেই বিষয়ে মই হয়তো ক'বলৈ প্ৰয়োজন নাই, সকলোৱে গম পাইছে যে ডিজিটেল টেকন'লজি বৰ্তমান টেকন'লজিৰ সহায়ত অৰ্থাৎ আমি ইলেক্ট্ৰনিক মাধ্যমেৰে যদি আমি শিক্ষা প্ৰদান কৰোঁ সেইটোৱে হৈছে ডিজিটেল লাৰ্ণিং আচলতে বা ই লাৰ্ণিং। তথাপিতো এটা ডেফিনেশ্যন ইয়াত আছে, ডিজিটেল এডুকেশ্যন মিনছ ডিজিটেল লাৰ্ণিং। ইট ইজ এ টাইপ অফ লাৰ্ণিং that is supported by digital technology or by instructional practice that makes effective use of digital technology. গতিকে ডিজিটেল টেকন'লজিৰ সহায়ত যদি আমি শিক্ষা প্ৰদান কৰোঁ অৰ্থাৎ ইলেক্ট্ৰনিকেলি যদি আমি শিক্ষা প্ৰদান কৰোঁ সেইটোৱে হৈছে ই লাৰ্ণিং। আৰু এই প্ৰচেছটো যদি আমি আগুৱাই নিবলৈ হয় তেতিয়াহ'লে আমি কিছুমান ডিজিটেল টুলছ এণ্ড টেকন'লজিৰ বিষয়ে আমাৰ নলেজ লাগিব বা আমি কম্পিউটাৰত কিছুমান কাম কৰিব পাৰিব লাগিব বা আমাৰ মোবাইলটো ভাল কিছুমান ক্ষেত্ৰত আমি ইউজ কৰিব জানিব লাগিব, কিছুমান টেকন'লজি কিছুমান এপ্লিকেশ্যন শিকিব লাগিব। সেইদৰে আমি শিক্ষকসকলেও শিকিব লাগিব কিছুমান কণ্টেণ্টবিলাক কিদৰে প্ৰস্তুত কৰে সেই বিষয়ে আমি জানিব লাগিব। সেইবিলাক সৰু সৰু কথা আজি আলোচনা কৰিম বুলি ভাবিছোঁ। আৰু তাৰ আগতে কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ ক'বলৈ বিচাৰিছোঁ। এনেকুৱা কিছুমান পইণ্ট যোনবিলাক সকলোৱে হয়তো আমি ফেচ কৰিছোঁ। অল ষ্টুডেণ্টছ আৰ নট টেকনিকেলি চাউণ্ড। এইটোতো হয়েই যে এনেকুৱা এটা পৰিস্থিতিত সকলোৰে প্ৰব্লেম হৈছে, ষ্টুডেণ্টসকলৰ যথেষ্ট প্ৰব্লেম হৈছে। টেকনিকেলি তেওঁলোকে হয়তো এইবিলাক ব্যৱহাৰ কৰা নাছিলে। তাৰপিছতে আহিলে অল টিচাৰ্ছ আৰ নট টেকনিকেলি চাউণ্ডছ। আৰু আমাৰ শিক্ষকসকলৰো যথেষ্ট প্ৰব্লেম হৈছে ষ্টুডেণ্টৰ লগত কমিউনিকেট কৰিবলৈ। নতুন এটা ছিটুৱেশ্যনৰ লগত আমি খাপ খাব লগা হৈছে। আৰু এটা থাৰ্ড এটা ইম্পৰ্টেণ্ট পইণ্ট আছে, ছাম ষ্টুডেণ্টছ আৰ ইউজিং ইণ্টাৰনেট ফৰ এণ্টাৰটেইনমেণ্ট অনলি। এনেকুৱা কিছুমান ষ্টুডেণ্টো আছে তেওঁলোকে হয়তো ইণ্টাৰনেট ব্যৱহাৰ কৰিব জানে কিন্তু তেওঁলোকে অনলি ফৰ এণ্টাৰটেইনমেণ্ট অৰ্থাৎ গেম খেলা বা এনেকুৱা কিছুমান কাম জানে কিন্তু দৰকাৰী কাম এটা দিয়া সময়ত তেওঁলোকে সেই কামটো কৰিব নোৱাৰা হৈ পৰে। যেনেকৈ এটা উদাহৰণ মই পাইছোঁ, ষ্টুডেণ্ট কেন প্লে অনলাইন গেমছ বাট নট এবল টু ফিল আপ এ অনলাইন ফৰ্ম অনলাইন এক্সামিনেশ্যন হোৱাই। এইটো এটা কথা, এটা অনলাইন এক্সামিনেশ্যন যেতিয়া লোৱা হয় তেওঁলোকে যথেষ্ট প্ৰব্লেম পায়, কিন্তু তেওঁলোকে এটা গেম বা যিকোনো ইণ্টাৰনেটৰ তেওঁলোকে বাকী কামবোৰ পাৰে কিন্তু দৰকাৰী যোনবিলাক কাম তেওঁলোকে ভালদৰে নাজানে। গতিকে আমি যদি সেই হয়তো তেওঁলোকে নাজানিবও পাৰে কিদৰে আমি সেইবিলাক জ্ঞান আহৰণ কৰিব পাৰোঁ। সেইখিনি পইণ্ট কেইটামান টিচাৰসকলে সকলোৱে আমি এই পইণ্টকেইটা আমাৰ সকলোৰে হয়তো মনত আহিছে। আৰু এতিয়া একেবাৰে মেইন কথাটোলৈ আহোঁ, আমি কি শিকিম, কি জ্ঞান থাকিলে আমি ই লাৰ্ণিং প্ৰচেছটো স্মুথলি লৈ যাব পাৰিম। প্ৰথমত কথা হ'ল
ফৰ অনলাইন ক্লাছ এণ্ড কনফাৰেঞ্চ বৰ্তমান আমি অনলাইন ক্লাছ ল'ব লগা হৈছে কনফাৰেঞ্চ কৰিব লগা হৈছে মিটিং কৰিব লগা হৈছে গতিকে ইয়াৰ কাৰণে আমি কি শিকিব লাগিব ইউজ অফ ভিডিঅ' কনফাৰেন্সিং ছফ্টৱেৰ এপ্লিকেশ্যন লাইক গুগল মিট জিঅ' মিট এটচেট্ৰা কিছুমান কনফাৰেন্সিং এপ্লিকেশ্যন বা ছফ্টৱেৰ আছে সেই ছফ্টৱেৰবিলাকৰ ব্যৱহাৰ আমি শিকিব লাগিব যেনেকৈ উদাহৰণস্বৰূপে বৰ্তমান গুগল মিটত হয় জিঅ' মিটটো ব্যৱহাৰ কৰিবলৈ দিছে এইবিলাকৰ ব্যৱহাৰ কিদৰে ব্যৱহাৰ কৰে সেই বিষয়ে আমি জ্ঞাত হ'ব লাগিব আৰু তাৰ টিউটৰিয়েলবিলাক ইউটিউবত থাকে আমি ইউটিউবটো সকলোৱে জানো ইউটিউবৰ পৰা আমি শিকি ল'ব পাৰোঁ কিদৰে গুগল মিট ব্যৱহাৰ কৰে জিঅ' মিট কিদৰে ব্যৱহাৰ কৰে তাৰপিছতে আহিলে ইনষ্টেণ্ট মেছেজিং ছফ্টৱেৰ লাইক হোৱাটছআপ টেলিগ্ৰাম এটচেট্ৰা কিছুমান ইনষ্টেণ্ট মেছেজিং ছফ্টৱেৰ আছে হোৱাটছআপ টেলিগ্ৰাম আমি সকলোৱে জানো এইবিলাকৰ সহায়ত কিদৰে ফাইল শ্বেয়াৰ কৰে এই মিনিমাম কথাখিনি আমি জানিব লাগিব তাৰপিছতে আহিলে ইউজ অফ ইউটিউব হয়তো সকলোৱে ব্যৱহাৰ কৰিব জানে তাৰপিছত আহিলে এভৰিৱান শুড হেভ এ জিমেইল একাউণ্ট ফৰ কমিউনিকেশ্যন আৰু এটা প্ৰব্লেম হৈছে আমাৰ ষ্টুডেণ্টসকলৰ জিমেইল একাউণ্ট নাই জিমেইল একাউণ্ট হ'লেও বহুত আমি কিছুমান ক্ষেত্ৰত আমাৰ বহুত সুবিধা হয় কমিউনিকেশ্যনৰ কাৰণে তাৰপিছতে আহিলে হাউ টু ইউজ গুগল ক্লাছৰুম গুগল ড্ৰাইভ এটচেট্ৰা আৰু কিছুমান নলেজ আমি জানিব লাগে গুগলৰ কিছুমান সুবিধা আছে গুগলৰ গুগল ক্লাছৰুম বুলি এটা এপ্লিকেশ্যন আছে গুগল ক্লাছৰুমৰ সহায়ত আমি কিদৰে ক্লাছ কৰিব পাৰোঁ তাত কিদৰে এছাইনমেণ্ট বিলাক কমপ্লিট কৰিব পাৰি গুগল ড্ৰাইভত কিদৰে ফাইল জমা দিব পাৰি আপলোড কৰিব পাৰি গুগল ড্ৰাইভত এই সৰু সৰু কথাবিলাক আমি যদি সকলোৱে জানো তেতিয়াহ'লে যথেষ্টখিনি সুবিধা হ'ব সকলোৰে ইয়াৰ পিছত আহিলে হাউ টু ৰাইট অনলাইন এক্সামিনেশ্যন ফ্ৰম এ গিভেন লিংক আৰু বৰ্তমান কি কৰা হৈছে এটা লিংক দিয়া হয় আৰু সেই লিংকটোত ক্লিক কৰি পেলাই তেওঁলোকে এটা এক্সামিনেশ্যন দিব লগা হয় এতিয়া তাতো তেওঁলোকে যথেষ্টখিনি প্ৰব্লেম পায় কিছুমান মেণ্ডেটৰী ফিল্ড থাকে সেই মেণ্ডেটৰী তেওঁলোকে কিছুমান বস্তু বুজি নাপায় গতিকে এইবিলাক নলেজ আমি যদি আমি শিকি লওঁ আমি সুবিধা হ'ব বুলি ভাবোঁ আৰু ইয়াৰ পিছত আৰু এটা আহিলে হাউ টু ফিল এ অনলাইন ফৰ্ম এখন আমি যদি ফিল আপ কৰিব লাগে বৰ্তমান সকলো কলেজতে অনলাইন ফৰ্ম ফিল আপ কৰিব লগা হৈছে কিদৰে ফাইল আপলোড কৰে সেই কথাখিনিও আমি শিকাটো বা জনাটো দৰকাৰ তাৰপিছতে আহিলে হাউ টু চেক ৱেবছাইট হাউ টু ডাউনলোড ফাইল ফ্ৰম ৱেবছাইট এটচেট্ৰা আৰু কিছুমান ৱেবছাইটছো আছে যোনবিলাকৰ পৰা আমি ই কণ্টেণ্টছবিলাক ডাউনলোড কৰিব পাৰোঁ গতিকে কিদৰে ডাউনলোড কৰে ৱেবছাইটটোত কেনেকৈ চেক কৰে সেইবিলাকো আমি অলপ জনাটো দৰকাৰ তাৰপিছত আহিলে টিচাৰসকলৰ কাৰণে MS অফিচ পেকেজটো খুব দৰকাৰ ফৰ প্ৰিপেয়াৰিং ই কণ্টেণ্ট যেনেকৈ আমি যদি কিবা এখন কিতাপৰ নোটছ বনাব বিচাৰিছোঁ তেতিয়াহ'লে আমি ৱৰ্ডত বনাব পাৰোঁ MS ৱৰ্ডত বা আমি পাৱাৰ পইণ্টতো আমি কিছুমান ভিডিঅ' কৰিবৰ কাৰণে শ্লাইডৰ সহায়ত আমি ভিডিঅ' কৰিব পাৰোঁ গতিকে ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট মিনিমাম যোনখিনি MS অফিচৰ পেকেজটো আমি জানিলে ই কণ্টেণ্ট প্ৰস্তুত কৰা টিচাৰসকলৰ খুব সুবিধা হ'ব তাৰপিছত আহিলে হাউ টু প্ৰিপেয়াৰ ভিডিঅ' কণ্টেণ্ট আৰু ভিডিঅ' কণ্টেণ্ট কিদৰে প্ৰস্তুত কৰে কিদৰে ভিডিঅ'বিলাক অলপ কোৱালিটিটো ভাল কৰিব পাৰি যে চাউণ্ডটো আমাৰ মেইনলি কিছুমান ভিডিঅ' ক্লিয়াৰ নহয় ষ্টুডেণ্টসকলৰ প্ৰব্লেম হয় গতিকে এটা ভিডিঅ' কিদৰে প্ৰস্তুত কৰিব পাৰি সেই বিষয়েও আমি অলপ শিকিব লগা আছে গতিকে এইখিনি বস্তু খুব দৰকাৰী আৰু এটা পইণ্ট আছে হাউ টু স্কেন এই ডকুমেণ্ট কিছুমান ষ্টুডেণ্টসকলক দেখা গৈছে যে তেওঁলোকৰ কিছুমান ডকুমেণ্ট ফটো মাৰি তেওঁলোকে দিয়ে কিন্তু ভালদৰে ভিজিবল নহয় গতিকে কেনেকৈ ডকুমেণ্ট এখন স্কেন কৰা এপছ আছে গতিকে এইবিলাক সৰু সৰু কথা যদি আমি শিকিব পাৰোঁ আমি শিক্ষক আৰু ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰী সকলোৱে যদি আমি এই সৰু সৰু কথাবিলাক বেছিক নলেজবিলাক যদি আমাৰ থাকে তেতিয়াহ'লে আমাৰ ই লাৰ্ণিং প্ৰচেছটো খুব স্মুথলি ৰান হ'ব গতিকে সকলোৱে আমি এই টপিকবিলাক যদি ইউটিউবৰ পৰাই হওক বা গুগলৰ পৰাই হওক যদি আমি শিকোঁ তেতিয়াহ'লে এই প্ৰচেছটো খুব ভালদৰে আগবাঢ়ি যাব আৰু সেইকাৰণে মই আজি এই বিষয়টো আলোচনা কৰিলোঁ আৰু আশা কৰিছোঁ আপোনালোকে এই বিষয়টোৰ পৰা অলপ হ'লেও লাভান্বিত হৈছে আৰু ষ্টুডেণ্টসকলে এই টিউটৰিয়েলবিলাক শিকিবলৈ চেষ্টা কৰিবা ইণ্টাৰনেটৰ পৰা শেষত মই দুটা লাইন দিছোঁ ই লাৰ্ণিং ইজ ইজি ইণ্টাৰেক্টিভ এণ্ড ইণ্টাৰেষ্টিং ইফ উই লাৰ্ণ বেছিক নলেজ অফ ডিজিটেল টেকন'লজি সঁচাকৈ যদি আমি
ডিজিটেল নলেজৰ একদম বেছিক জ্ঞানখিনি আমাৰ থাকে তেতিয়াহ'লে এই প্ৰচেছটো খুব ইজি হৈ পৰে, ইণ্টাৰেক্টিভ আৰু ইণ্টাৰেষ্টিং হয়। চ' লেটছ আপগ্ৰেড আৱাৰ টেকন'লজি নলেজ এণ্ড ৱৰ্ক টুগেডাৰ, বহুত টিচাৰ এণ্ড ষ্টুডেণ্ট, আমি টিচাৰ আৰু ষ্টুডেণ্ট সকলোৱে যদি এই মিনিমাম নলেজকণ গোটাই ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ শিক্ষা ব্যৱস্থাটো বহুত দূৰ আগবাঢ়ি যাব। আজি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। থেংক ইউ।